আপোনাৰ কিমান টকা পে'মেণ্ট কৰিব লাগিব ইয়াত আহিব সেইখিনি টকা আপুনি পে'মেণ্ট কৰি দিব লাগিব তাৰপিছত ইয়াত চাওক টিৱাইছে ডাউনলোড এই ডাউনলোডত ক্লিক কৰি আপুনি খাজনা ৰচিদখন ডাউনলোড কৰি ল'ব পাৰিব এতিয়া মাটিৰ খাজনা দিবলৈ অফিচত যাব নালাগে আপুনি ঘৰত বহি বহি মোবাইলৰ সহায়ত অনলাইনযোগে মাটিৰ খাজনা দিব পাৰিব ইয়াৰ আগতে মই আৰু এটা ভিডিঅ' বনাইছিলোঁ অনলাইনযোগে কেনেকৈ মাটিৰ খাজনা দিব লাগে তাত সম্পূৰ্ণ প্ৰচেছ দিয়া হোৱা নাছিল কিয়নো তাত গোটেইকেইটা ডিষ্ট্ৰিক্ট দিয়া হোৱা নাছিল কেইটামান ডিষ্ট্ৰিক্টহে দিছিল এতিয়া নতুন আপডেট আহিছে কেনেকৈ পে'মেণ্ট কৰিব লাগে কেনেকৈ খাজনা ৰচিদখন ডাউনলোড কৰিব লাগে মই আজি আপোনালোকক ফুল প্ৰচেছ দেখুৱাম ইয়াৰ বাবে কেনেকৈ অনলাইন কৰিব লাগে কি কি ডকুমেণ্ট লাগিব আৰু মাটিৰ খাজনা ৰচিদখন কেনেকৈ ডাউনলোড কৰিব লাগিব ইয়াৰ ফুল প্ৰচেছ মই দেখুৱাম আপোনালোকে ভিডিঅ'টো শেষলৈকে চাওক ইয়াৰ বাবে গুগল ব্ৰাউজাৰ অ'পেন কৰিব আৰু বসুন্ধৰা লিখি ছাৰ্চ কৰি দিব তাৰপিছত মিছন বসুন্ধৰা গভাৰ্মেণ্ট অৱ আছাম ইয়াত ক্লিক কৰি দিব যেতিয়াই ক্লিক কৰি দিব আপোনাৰ সন্মুখত বসুন্ধৰাৰ অফিচিয়েলি ৱেবছাইটটো খোল খাব অলপ তল ফালে আহিব ইয়াত চাওক দিয়া হৈ আছে অনলাইন পে'মেণ্ট অফ লেণ্ড ৰেভেন ইয়াত ক্লিক কৰি দিব তাৰপিছত এপ্লাই নাও ইয়াত ক্লিক কৰি দিব যেতিয়াই ক্লিক কৰি দিব আপোনাৰ সন্মুখত এনেকুৱা পেজ খোল খাব অলপ তল ফালে আহিব ইয়াত নিৰ্দেশনাসমূহ দিয়া হৈ আছে আপোনালোকে এইকেইটা পঢ়ি চাব পাৰে প্ৰয়োজনীয়তাসমূহ দিয়া হৈ আছে ইয়াৰ ওপৰত ক্লিক কৰি দিব কি কি ডকুমেণ্ট লাগিব ইয়াত চাওক দিয়া হৈ আছে শেহতীয়া ভূমি আদায়ৰ ৰচিদ তাৰপিছত ইয়াত চাওক দিয়া হৈ আছে আবেদন কৰক ইয়াত ক্লিক কৰি দিব যেতিয়াই ক্লিক কৰি দিব আপোনাৰ সন্মুখত এনেকুৱা পেজ আহিব এণ্টাৰ ইউ আৰ মোবাইল নম্বৰ ইয়াত মোবাইল নম্বৰটো বহুৱাই দিব তাৰপিছত এই কেপচাৰটো ইয়াত বহুৱাই দিব আৰু চেণ্ড অ' টি পিত ক্লিক কৰি দিব যেতিয়াই চেন অ' টি পিত ক্লিক কৰি দিব আপোনাৰ মোবাইলত এটা অ' টি পি পঠিয়াব অ' টি পিটো ইয়াত বহুৱাই দিব আৰু ছাবমিট অ' টি পিত ক্লিক কৰি দিব তাৰপিছত স্কিপ নাও ইয়াত ক্লিক কৰি স্কিপ কৰি দিব তাৰপিছত আপোনাৰ সন্মুখত এনেকুৱা পেজ আহিব অলপ তলফালে আহিব এইটো বক্সত টিকচিন লগাই দিব আৰু ইয়াত আধাৰ নম্বৰটো বহুৱাই দিব আৰু ভেৰিফাই আধাৰত ক্লিক কৰি দিব আৰু যদি আধাৰ কাৰ্ড নাথাকে বা অ' টি পিৰ যদি কিবা প্ৰব্লেম হয় তলত চাওক দিয়া হৈ আছে আই ড' নট হেভ আধাৰ ইয়াত ক্লিক কৰি দিব এণ্টাৰ পান নম্বৰ ইয়াত পান নম্বৰটো বহুৱাই দিব আৰু ফাৰ্ষ্ট নেম ইয়াত ফাৰ্ষ্ট নেমটো বহুৱাই দিব মিডল নেম যদি থাকে ইয়াত বহুৱাই দিব আৰু ইয়াত লাষ্ট নেমটো বহুৱাই দিব তাৰপিছত ভেৰিফাই ইউ আৰ পান ইয়াত ক্লিক কৰি দিব এনেকুৱা পান কাৰ্ড ভেৰিফাই ছাকচেছফুলি দেখুৱাব অ'কে কৰি দিব তাৰপিছত অলপ তলফালে আহিব নেক্সটত ক্লিক কৰি দিব যেতিয়াই নেক্সটত ক্লিক কৰি দিব আপোনাৰ সন্মুখত ফৰ্ম ফৰ্ম খোল খাব চারিটা চারটা ফিল আপ করব প্রথমতে আছে লেন্ড ডিটেলস পিছত এপ্লিকেন্ট ডিটেলস পিছত ডকুমেন্ট আপলোড পিছত সাবমিট লেন্ড ডিটেলস প্রথমতে সুইচ ডিস্ট্রিক্ট ইয়াত ক্লিক করে দিব আর আপনার ডিস্ট্রিক্ট পৰা সিলেক্ট করে দিব তার পিছত সুইচ সার্কুল ইয়াত ক্লিক করে দিব আর পৰা সার্কুলটা সিলেক্ট করে দিব তার পিছত ৰুৰাল উর্বান এটু সিলেক্ট করে দিব তার পিছত ইয়ারপাড়া ব্লেজট সিলেক্ট করে পিছত সুইচ পাটা টাইপ ইয়াত ক্লিক করে দিব আৰু আপোনাৰ যিটো হয় সেইটো আপুনি চিলেক্ট কৰি দিব যদি একচনীয়া হয় একচোনিয়া চিলেক্ট কৰি দিব যদি ম্যাদী হয় ম্যাদীটো চিলেক্ট কৰি দিব তাৰপিছত চুইচ পাট্টা নং ইয়াত ক্লিক কৰি দিব আৰু ইয়াৰ পৰা পাট্টা নম্বৰটো চিলেক্ট কৰি দিব যদি বিচাৰি ওলাওঁতে অসুবিধা হয় ইয়াত লিখি দিব তাৰপিছত চিলেক্ট কৰি দিব তাৰপিছত চুইচ পাট্টাাৰ নেম ইয়াত ক্লিক কৰি দিব আৰু পাট্টাদাৰৰ নেমটো ইয়াৰ পৰা চিলেক্ট কৰি দিব এই গুটিখিনি ফিল আপ কৰাৰ পিছত এড লেন ডিটেইলছ ইয়াত ক্লিক কৰি এড কৰি দিব ইয়াৰ চাওক এড হৈ গৈছে অলপ তলফালে আহিব নেক্সটত ক্লিক কৰি দিব অ'কে কৰি দিব তাৰপিছত আকৌ অ'কে কৰি দিব তাৰপিছত এপ্লিকেণ্ট ডিটেইলছ আহি যাব ইয়াত আপোনাৰ এপ্লিকেণ্ট যিজন এপ্লিকেশ্যন কৰি আছে সেইজনৰ ডিটেইলছটো ভৰাব লাগিব ইয়াত নেম ইংলিছত নিজে নিজে আহি যাব আধাৰ কাৰ্ডৰ পৰা লৈ ল'ব ইয়াত অসমীয়াত নেমটো লিখি দিব তাৰপিছত ইয়াৰ পৰা জেণ্ডাৰটো চিলেক্ট কৰি দিব তাৰপিছত গাৰ্জেন নেমটো ইয়াত বহুৱাই দিব ইয়াত অসমীয়াত গাৰ্জেন নেমটো বহুৱাই দিব তাৰপিছত ইয়াত ডেট অফ বাৰ্থটো বহুৱাই দিব তাৰপিছত ইয়াত এড্ৰেছটো বহুৱাই দিব মোবাইল নম্বৰটো নিজে নিজে আহি যাব তাৰপিছত নেক্সটত ক্লিক কৰি দিব যেতিয়াই ক্লিক কৰি দিব আপোনাৰ সন্মুখত এনেকুৱা আহিব ডকুমেণ্ট ইয়াত ডকুমেণ্ট আপলোড কৰিব লাগিব ইয়াৰ বাবে অলপ তলফালে আহিব ইয়াত চাওক দিয়া হৈছে মেক্সিমাম ফাইল চাইজ অফ টু এম বি হ'ব লাগিব আৰু পি ডি এফত হ'ব লাগিব ডকুমেণ্ট আপলোড কৰাৰ বাবে ছুইচ ফাইলত ক্লিক কৰি দিব আগতীয়াকৈ স্ক্ৰীণ কৰি ৰাখি থ'ব তাৰপিছত ইয়াৰ পৰা আপলোড কৰি দিব তাৰপিছত নেক্সটত ক্লিক কৰি দিব অ'কে কৰি দিব আকৌ অ'কে কৰি দিব তাৰপিছত আপোনাৰ সন্মুখত যিখিনি ফিল আপ কৰিছিল সকলোখিনি ডিটেইলছ ইয়াত দেখুৱাব অলপ তলৰফালে আহিব এইটো বক্সত টিকচিন লগাই দিব আৰু ফিনিছত ক্লিক কৰি দিব যেতিয়াই ফিনিছত ক্লিক কৰি দিব পে'মেণ্ট কৰাৰ বাবে পে'মেণ্ট অপশ্যনত লৈ আহিব অলপ তলৰ ফালে আহিব এইটো বক্সত টিক চিন লগাই দিব আৰু বেংকটো চিলেক্ট কৰি দিব ইয়াত এগ্ৰি কৰি দিব আৰু প্ৰচেছ ফৰ পে'মেণ্টত ক্লিক কৰি দিব অ'কে কৰি দিব তাৰপিছত অলপ তলফালে আহিব টাৰ্ম এণ্ড কণ্ডিশ্যনত টিকচিন লগাই দিব আৰু ইয়াত ইউ পি আই আই ডিটো বহুৱাই দিব এই কেপচাৰটো ইয়াত বহুৱাই দিব আৰু কমপ্লিট পে'মেণ্ট অন ফোন ইয়াত ক্লিক কৰি দিব এনেকৈ আপোনালোকে পে'মেণ্টটো কৰি দিব যেতিয়াই পে'মেণ্ট কৰি দিব তেতিয়া আপোনাৰ সন্মুখত এনেকুৱা ৰিচিভ ওলাই আহিব আপুনি যদি এইটো বিচাৰে প্ৰিণ্ট কৰি ৰাখি থ'ব পাৰে তাৰপিছত অলপ তলফালে আহিব ইয়াৰ চাওক দিয়া হৈ আছে প্ৰিণ্ট ইয়াত ক্লিক কৰি আপুনি এইটো প্ৰিণ্ট আউট কৰি ল'ব পাৰে বা পি ডি এফত চেভ কৰি ৰাখি থ'ব পাৰে তাৰপিছত আকৌ বেগ টু ডেছবোৰ্ড ইয়াত ক্লিক কৰি দিব আপোনাৰ সন্মুখত এনেকুৱা ডেছবোৰ্ড আহি যাব অলপ তলফালে আহিব আপোনাৰ এপ্লিকেশ্যনটো এনেকৈ আহি যাব ইয়াৰ চাওক দিয়া হৈছে ট্ৰিক এণ্ড ডাউনলোড ইয়াত ক্লিক কৰি দিব তাৰপিছত কণ্টিনিউ ট্ৰেক ইয়াত ক্লিক কৰি দিব যেতিয়াই ক্লিক কৰি দিব আপোনাৰ সন্মুখত ইয়াৰ ফুল ডিটেইলছটো ওলাই পৰিব এইটো হ'ল আপোনাৰ এপ্লিকেশ্যন নম্বৰ তাৰপিছত এইটো হ'ল ডিষ্ট্ৰিক এইটো হ'ল ব্লেজ এইটো হ'ল পাট্টা নম্বৰ এইটো হ'ল পাট্টা নেম তাৰপিছত ষ্টেটাছ ষ্টেটাছটো চাওক ইয়াত দিয়া হৈ আছে পেণ্ডিং এইটো এতিয়া পেণ্ডিঙত আছে কেইদিনমান ৱাইড কৰিব লাগিব তাৰপিছত ড'ন পে'মেণ্ট আপোনাৰ কিমান টকা পে'মেণ্ট কৰিব লাগিব ইয়াত আহিব সেইখিনি টকা আপুনি পে'মেণ্ট কৰি দিব লাগিব পে'মেণ্ট কৰি দিয়াৰ পিছত কেইদিনমান ৱাইট কৰিব লাগিব তাৰপিছত ইয়াত চাওক টি হৈ আছে ডাউনলোড এই ডাউনলোডত ক্লিক কৰি আপুনি খাজনা ৰচিদখন ডাউনলোড কৰি ল'ব পাৰিব যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি কিবা জানিব লগা থাকে তেনেহ'লে কমেণ্ট কৰিব